এভরিওয়ান, গুড মর্নিং সকলকে। কি খবৰ আপোনালোকৰ ভালনে? আকৌ এটা নতুন ভিডিঅ' লৈ পেলাই মই চেনেলত সকলোকে ৱেলকাম কৰিছোঁ। সকলো ভালে থাকক, সুখত থাকক, কান্দি থাকক, সুস্থ থাকক, তাৰে সৰে কামনা কৰাৰ লগতে মোৰটো ভালে। মই গম পাইছোঁ আপোনালোকে পাহৰি যায়, মাজে মাজে মই জগাবহে আহোঁ আপোনালোকক। কি কৰিব আৰু, বহুত খেলি মেলি, মানে কি হৈছে, নতুন কামত জইন কৰিছোঁ, এইটোতো আপোনালোকক কোৱাই নাই, মই জনোৱাই নাই। নতুন কামত জইন কৰিছোঁ তো তাৰ কাৰণে অকণমান টাইমিঙৰ খেলি মেলি, মই ৰাতিপুৱা সোনকালে উঠিব লাগে, 7টা বজাতে মই আকৌ ডিউটি পাবগৈ লাগে, যাব লাগে মই। তো সেইকাৰণে মই ভালকৈ টাইমে দিব নোৱাৰোঁ, একো মিলাবই পাৰি। আৰু সন্ধিয়া আহোঁতে মোৰ 6-7টা বাজি যায় ঘৰ পাওঁতে পাওঁতে। আৰু সেইকাৰণে আৰু সেইটো টাইমত আৰু কি ভিডিঅ' কৰিম ন, তো তেনেকৈ মোৰ টাইমিংটো মই মিলাবই পৰা নাই। আৰু যিহেতুকে আজি ছানডে, ঘৰত আছোঁ, তো ভাবিছোঁ মই ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। একো এনেকৈ ভিডিঅ' নিদিলে আপোনালোকে শুয়ে যায়, মোক পাহৰিয়ে যায়, আৰু সেইকাৰণে মই মাজে মাজে জগাব আহিবই থাকোঁ আপোনালোকক। তো সেইকাৰণে ভাবি পেলাই মই ভিডিঅ'টো আজি আৰম্ভ কৰি দিলোঁ। কি বাকী কি খাবৰ আপোনালোকে জনাবচোন কমেণ্টত মোক। তো সেয়ে আজি ছানডে ঘৰত আছোঁ, ঘৰ আছোঁ বুলিনো কি আৰু, মই ভিডিঅ' দিব তেনেকৈ পৰা নাই, খালী ইয়াত পেলাই চাই দিলে চাব লাগে, ভিডিঅ' দিব তেনেকৈ পৰা নাই। আৰু হাতত মোৰ মেহেন্দি, গাইজ, হাতত মোৰ মেহেন্দি। তো কৈয়ে আছোঁ এইবিলাকো, প্ৰথম আজি ভাবিছোঁ দেওবাৰ চাফ চাফাই ভালকৈ হৈ লওক, দেওবাৰ মানেতো আৰু আমাৰ কি আৰু ন, চাফ চাফাই মেইন, মানে বেলেগৰহে ঘূৰা ফুৰা, ক'ৰবাত আউটিঙত যোৱা কিবা কিবি, আমাৰ কাৰণে দেওবাৰ মানে প্ৰথম কথা চাফ চাফাই। তো পৰা ঘৰ দুৱাৰ শেষ, মই ভালকৈ চাফা তাফা কৰিবই পৰা নাই। লাষ্ট ছানডে মই যোৱা নাছিলোঁ ডিউটি, মই তেতিয়াও মানে লাষ্ট ছানডে মই ভালকৈ চব ঠিক ঠাক কৰা, আকৌ আজি তো ভালকৈ চব ঠিক ঠাক মই কৰি লওঁ, ঘৰ দুৱাৰ চব জাৰি পেলাই, ঘৰ দুৱাৰ যাই পেলাই মই চব ঠিক ঠাক কৰি লওঁ। তাৰপিছত মই আপোনালোকক লগ পাম, আৰু মিছাতে এইবিলাক ঘৰ ঠিক ঠাক কৰে, এইবিলাক ভিডিঅ' চিডিঅ' দেখাই আৰু ব'ৰ নকৰোঁ। তো সেয়ে আৰু মই কি কামত সোমাইছোঁ গাইজ আপোনালোকক কৈনে, লাহে লাহে মই কম, গম পাব লাহে লাহে। আৰু ঠাণ্ডা দিন, শুকান বতাহ, বতাহৰ দিন, চুলি তুলি এইবিলাক চব মোৰ ফাটি মেলি শেষ, চুলি শেষ, চুলি অৱস্থা শেষ। তো ভাবিছোঁ যিহেতুকে আজি ঘৰত আছোঁ, অকণমান কেয়াৰ কৰোঁ, বেছি এলাহ কৰি থাকিলেও নহ'ব ন, এলাহ কৰি থকা মানে কি আৰু, নিজৰে চব সেয়া আৰু। তো আজি ভাবিছোঁ অকণমান চুলিৰো কেয়াৰ কৰোঁ, অলপমান স্কিন স্কিনৰ কেয়াৰ কৰোঁ। গাইজ আজি মোৰ দিনটো আপোনালোকৰ লগত মই আৰম্ভ কৰি দিছোঁ এনেকৈ। আৰু মই জল্দি চব ঠিক ঠাক কৰি লওঁ, ঘৰ দুৱাৰ চব চাফ চাফাই মই ভালকৈ হৈ লওঁ। তো তাৰপিছত আকৌ মই লগ পাইছোঁ আপোনালোকক চাৰি ভিডিঅ'টো শেষলৈকে। আৰু আজি ভিডিঅ'টো বহুত বেছি মজা, বহুত বেছি ইণ্টাৰেষ্টিং, বহুত বেছি ধুনীয়া, বহুত বেছি কিবা হ'ব গৈ আছে, ময়ো নাজানো কি হ'বগৈ, কিন্তু হ'লেও মই জনাম কিয়, ময়ো নাজানো মই কিয়, মানে ময়ো কনফিউজ, কিন্তু হ'লেও মই মানে ফুল এণ্ড জোচ আজি। তো ভিডিঅ'টো আপোনাৰ শেষলৈকে চাই থাকিব, তেতিয়া চব গম পাব আৰু মই চব কৰি লওঁ, তাৰপিছত লগ পাম। হেল্ল' গাইজ, ঘৰ কাম চাম কৰি একদম শেষ, মই আজৰি, কাপোৰ কানি ধুই মই আজৰি, গা নোধোৱালৈকে কিবা কাম থকা কাম থকা লাগিয়ে থাকে, আজৰি বুলি কৈছোঁ হে। তো চুলিৰ অৱস্থা মোৰ শেষ, ভাবিছোঁ অকণমান কেয়াৰ কৰোঁ, এল'ভেৰা চেলোভেৰা কিবা কিবি লগাওঁ। তো আহি গৈছোঁ মই এতিয়া এল'ভেৰা ল'বৰ কাৰণে মোৰ গছৰ, সেয়ে আৰু অলপমান চুলি কেয়াৰ কৰোঁ বুলি ভাবিছোঁ আপোনালোককো দেখুৱাম মইনো কেনেকৈ কি কৰিছোঁ। বাছ মোৰ এল'ভেৰা গছ জাত পিত নাই, তথাপিতো আৰু তাক নেৰিছোঁ। আৰু মোৰ বাকী ফুলবিলাক অৱস্থা চব শেষ, পানী চানি নিদিয়ে কোনেও, চব শেষ, আমাৰ ঘৰৰ কাম কৰা ছোৱালী। তাৰপিছত আমি ধুনীয়াকৈ এনেকৈ এল'ভেৰাখিনি ধুইছোঁ, আমাৰ কাম কৰা ছোৱালীজনী ধুলে আৰু, কাম কৰা ছোৱালীজনী ধুনীয়াকৈ ধুই মেলি ৰেডি কৰি লৈছোঁ, এতিয়া কাট ধুনীয়াকৈ ধুনীয়াকৈ আমি এনেকৈ কাটি লৈছোঁ পিচ পিচ কৰি, তাৰপিছত পূৰা মিক্সিত মাৰি ল'ম, মই ধুনীয়াকৈ কাটি মেলি ৰেডি। এতিয়া কি দিম আমি, দিম আমি এতিয়া নাৰিকল তেল গৰম। তো আমি ধুনীয়াকৈ পেষ্টটো বনাই মেলি ৰেডি, নাৰিকল তেল আৰু এল'ভেৰা। যদি কাৰোবাৰ এনেকুৱা কিবা, কাৰোবাৰ মানে কেইটাতো মেক্সিমাম হয়ে আৰু ঠাণ্ডা দিনৰ চুলি ফটা বা আগ ফটা তেনেকুৱা কিবা হেৰি যদি, তেতিয়াহ'লে আপোনালোকে লগাব পাৰে। এনেকৈতো আমি জল্দি লগাই লওঁ, তাৰপিছত আৰু বহুত কিবা কিবি আজি কৰিবলগীয়া বহুত কাম আছে। আৰু এটা কথা, ইমান চজনা চাবৰিনা মানে এইবিলাক কিয় কৰি আছে আপোনালোকেতো মই কোৱাই নাই, হাতত তাতে মেহেন্দিও দেখা পাইছে। তো আজি মানে যাম আমি সন্ধিয়া বিয়া খাব, বিয়া মানে ষ্টাফৰ এগৰাকী নাৰ্ছৰ হয় বিয়া হ'ল আৰু এইটো পাৰ্টি। তো এনেকৈ অলপ মোবাইলটো লওঁ, তো বিয়া মানে হৈ গ'ল আৰু পাৰ্টি। তাৰ কাৰণে বিয়াৰ কাৰণেই মানে বিয়া স্পেচিয়েল, তাৰমানে বিয়াৰ কাৰণে ইমান চাজনা চাবাৰ না, সেয়ে আৰু হাতত মেহেন্দি চেনি আৰু সন্ধিয়ালৈকে পুৰা ধামাকা হ'ব গৈ।
গাইছ আমি এতিয়া খাম বগৰী, ৰ'দত বহি বহি ঠাণ্ডা দিন বগৰী জুতি। এইটো বগৰী ছিজনটো যাব যাব মানে যাওঁ যাওঁ তেতিয়াহে আমি জুতি ল'ব সময় পাইছোঁ। আৰু আমাৰ কাম কৰা ঘৰ, আমাৰ ঘৰ কাম কৰা ছোৱালীজনীয়ে বনাই আছে ধুনীয়াকে, ভালকে বনা। হা বগৰী ছিজন যাওঁ যাওঁ যিটো সময় পাইছোঁহে, তো সেয়ে দিনটো আমাৰ যেনেকে পাৰ হৈ আছে নে কি কাম পাছত। আমাৰ আব্বাক কাম চলিকা দিলে পুৰা খুৰা মেচিন গেছ। মোৰ আব্বাৰ হেয়াৰ কাটটো চাই লওক আপোনালোকক। ভাত পানী খাই উঠি চাৰিটা বাজিছে গাইজ, মই এতিয়া ভাত খাই আহিছো। ঘৰত থাকিলেও মোৰ কোনো শোৱাৰ টাইম টেবুল নাই। আমাৰ চিবাসা কৰি আছে কাৰ ভাত খাব, কিন্তু মই সেই ৰ'দ টত কৰি থাকোঁতে চাৰিটা বজাত মই ভাত খাইছো। আৰু এতিয়া বিয়াত যাব ওলাম, একদম পুৰা বিয়া ঘৰত গৈ ধামাকাখন হ'ব বাকী আছে। একদম পুৰা মস্তি ধামাকা এতিয়াহে হ'ব গৈ আছে মোৰ ভিডিঅ'টোত, তো একদম ভিডিঅ'টো শেষলৈকে চাব একেবাৰে। হেল্ল' গাইজ, সন্ধিয়া প্ৰায় হয় আৰু মই জলদি জলদি ওলাই মেলি লওঁ। ভাবিছোঁ এয়া আৰু আপোনালোকক দেখুৱাই নাথাকিম, মই মেকআপৰ ভিডিঅ' বেলেগ দিনে লৈ আহিম। তো আজি মই জলদি জলদি ওলাই মেলি লওঁ আৰু, কাৰণ নহ'লে মোক চবেই এৰি থৈ গৈছে। ফুল লুক এতিয়া মোৰ মোবাইল ধৰি দিয়া মানুহ নাই, সেইকাৰণে একদম বিয়া ঘৰ ভালকে দেখুৱাওঁ মোৰ ফুল লুকটো। আৰু লগৰ ল'ৰা ছোৱালী বহুত বিয়া বহুত খালো, আৰু যি ষ্টাফৰ এগৰাকী নাৰ্ছৰ বিয়া, প্ৰথমবাৰ ষ্টাফৰ লগত যাম এনেকে বিয়া খাব, তো সেয়াই মজাকে ওলাই মেলি লৈছো। তো সেয়াই আৰু ওলাই মেলি ৰেডি, আৰু এতিয়া আহি আছে চব, বা চুমিবাহঁত দাদাহঁত চব ষ্টাফৰ মানুহ আহি আছে, চব তেওঁলোকৰ লগতে যাম। তো সেয়াই প্ৰথমবাৰ মই ষ্টাফৰ মানুহ মানে ষ্টাফৰ লগত গৈ আছো বিয়া খাব, তো হে অকণমান অকণমান নাৰ্ভাছ, অকণমান অকণমান লাজ, অলপ মানে বেছিখিনি ভাল। তো সেয়ে কি হ'ব গৈ আছে আপোনালোকক দেখুৱাম, মই জ্বলা জ্বলি এতিয়া যাওঁ, আকৌ একেবাৰে বিয়া ঘৰত গৈ লগ পাম নে মাজতে লগ পাব বাৰু, ঠিক নাই? তো চাই থাকিবলৈকে চবকে দেখাই দিছো বিয়াত গৈ ফ্লেচটো চাবলৈ মাৰি দিয়া ফ্লেচটো চব বাহত ন, বিয়াত গৈ চবকে ভালকে দেখাম। তো এতিয়া লাইটৰ আমাৰ বহুত বেছি যোগাৰ চলি আছে, এতিয়া ফ্লেচ মাৰি মাৰি দেখাব লগা হৈছে। এনেহে লাজুকা মানুহে নোলায়, তো আমাৰ লাইটৰ বহুত লাইটে গুচি গৈছে, লাইটৰ আমাৰ বহুত অভাৱ, সেইকাৰণে এতিয়া আমাৰ ভালকে নেদেখে একেবাৰে। বিয়াত আৰু চিম্বা বিয়াতহে মানে হব। বাই হোৱা নাই, আৰম্ভ কৰিছো, আমি বিয়া পোৱাই নাই ন, আমি আকৌ এতিয়া বিয়া পোৱাই নাই, আমি যে বিয়াই নাই পোৱাই, এতিয়ালৈকে পোৱাই নাই, আমাৰ ইমান বেলেগৰ ঘৰত টাইমিং হৈছে, আমি ওলাইছো সাতটামান বাজিত, এতিয়া এঘণ্টা হবহি, মানে ছটা 45 মানত ওলাইছো, এতিয়ালৈকে আমি বিয়া ঘৰে পোৱা নাই, আমাৰ এনেকুৱা মানে দেখুৱা কপাল, মানে কি বিয়া ঘৰ ওচৰতে আছো কিন্তু বিয়া যাবই পৰা নাই, চবেই খাই বৈ যাব, এই কেৰাহী মাছে খাব লাগিব আমি। বিয়া নাই পোৱা, এফালে আমাৰ লাজুকা লৰাটো নোলাই বোলে কথা নকয়, আৰু এফালে দাদাকে জনী হাই কৈ দিওঁ, কি হল লাজ আৰু ন, ঠিক আছে
I'm going to go to the house. I'm going to go to the house. Bye bye.